guys, welcome back to my channel. কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে মোৰ ভালে আৰু আজি মই ভাবিছো আপোনালোকৰ লগত শেয়াৰ কৰিম এটা ওটছৰ ৰেচিপি অলৰেডি মই ওটছৰ 2-3টা ৰেচিপি শেয়াৰ কৰিছো তো ভাবিলো যে আজি অন্য এটা ওটছৰ ৰেচিপি শেয়াৰ কৰো যেহেতু ওটছ আজিকালি আমাৰ দৈনন্দিন লাইফত সকলোৰে ইউজ হৈয়ে থাকে আমি খাওৱে গতিকে ওটছৰ কিবা কিবি বেলেগ ধৰণৰ বনাই খাব পাৰিলে ভাল লাগে তেনেহলে ভিডিওটো শেষলৈ চাব আৰু মইনো কি বনাও আপোনালোকক দেখুৱাম এতিয়া চাই থাকি Hey guys, আজি মই বনাব গৈ আছো oats chilla আৰু oats chilla বনাবলৈ এয়া মই ইনগ্ৰেডিয়েন্ট লৈছো oats লৈছো 1 কাপ লগত লৈছো সুজি আৰু মই লগতে লৈছো অলপ বেসন আৰু ভেজিটেবলছ বুলি এয়া মই লৈছিলো অলপ গাজৰ ৰুকি লৈছো তাৰ পিছত মই অলপ লৈছো ক্যাপসিকাম আৰু লগতে লৈছো এয়া অলপ জিৰা পাউডাৰ আৰু আমচুৰ পাউডাৰ আৰু ধনিয়া হলে আমাৰ এনেও খানাবোৰ টেস্টি হয় লগতে লৈছো পিয়াজ অলপ আৰু লগতে জলকীয়া অলপ লৈছো আৰু সোৱাদ অনুসৰি আপোনালোকে নিমখ লব এনেদৰে ভেজিটেবলছ খিনি আৰু যিখিনি বস্তু লাগে মই ৰেডি কৰি লৈছো আৰু এতিয়া মই প্যানখন গৰম হ'বলৈ দি ওটছ খিনি অলপ रोस्ट কৰি লম रोस्ट কৰি ললে ওটছৰ গোন্ধটো বিৰাট ধুনিয়া ওলাই আৰু এনেদৰে रोस्ट কৰি থোৱা ওটছ আপোনালোকে এয়াৰ টাইট কন্টেইনাৰত এসপ্তাহলৈ থব পাৰে মই আগৰ ভিডিওটো কৈছিলো আৰু এনেদৰে रोस्ट কৰাৰ পিছত সেন্টটো যে ইমান ধুনিয়া ওলাই আপোনালোকে ট্ৰাই কৰিবচোন তাৰ পিছত মই এনেদৰে বাউল এটাত रोस्ट কৰি হৈ গল আৰু এনেদৰে মই বাউল এটাত লৈ লৈছো লোৱাৰ পিছত এইখিনি আপুনি মিক্সিত গুড়া কৰি ল'ব পাৰে না হাতেৰে এনেদৰে মোহাৰি ল'ব পাৰে তাৰ পিছত ইয়াতে অলপ দিছো মই সুজি তাৰ পিছত মই ইয়াতে দিম অকনমান বেসন এতিয়া মই ইয়াতে ভেজিটেবলছ খিনি দিলো এয়া গাজৰ খিনি দি ললো তাৰ পিছত মই ক্যাপসিকাম খিনি দি ললো আৰু লগতে পিয়াজ খিনিও দি ললো আৰু স্পাইসি হ'বলৈ এয়া আমচুৰ পাউডাৰ খিনি মই দি ললো লগতে জিৰা পাউডাৰ অলপো দিলো আৰু সোৱাদ অনুসৰি নিমখ দিলো আৰু লগতে ধনিয়া পাত খিনি দি ললো আৰু ভালদৰে মিক্স কৰি ললো এতিয়া কুটি থোৱা জলকীয়া খিনি দি ললো ভালদৰে অকনমান পানী দি আপোনালোকে মিক্স কৰি লব তাৰ পিছত 10 মিনিট এনেদৰে মিক্স কৰাৰ পিছত ৰাখি দিব এতিয়া প্যানখন অকনমান গৰম হ'বলৈ দি অকনমান অইল দি লৈছো তাৰ পিছত অকনমানকে বহাই লৈছো আৰু ওপৰত অকনমান তেল দি দিছো আৰু ঢাকনিৰে ঢাকি দিছো 2 মিনিট পিছত এনেদৰে উলটাই দিলো আৰু এয়া হৈ গল ওটছ চিলা ৰেডি Hey guys, ৰেচিপিটো কেনে পালে জনাবচোন আৰু বিৰাট সহজ হয় আপোনালোকে বনাব আৰু যিসকল ডায়াবেটিস বা থাইৰয়েড পেচেণ্ট আছে তেখেতসকলেও ওটছৰে এনেদৰে ধুনীয়াকৈ বনাই খাব পাৰিব আৰু যদি মোৰ ভিডিওটো চাই ভাল পালে লাইক কমেন্ট শেয়াৰ কৰিব আৰু যিসকলে মোৰ ভিডিওবোৰ নতুনকৈ চাইছে যদি ভাল পায় সাবস্ক্ৰাইব কৰিব ভিডিওটো চোৱাৰ বাবে বহুত ধন্যবাদ